হেল্ল' গাইজ, কি খবৰ? আশা ৰাখিছোঁ সকলো ভালে আছে। আৰু আজি এটা নতুন ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আনিছোঁ। ইউটিউবাৰবোৰ কি চিনি পাইছে ন? লাই শাক, কিন্তু ফৰেন কাণ্ট্ৰিত ইউটিউবাৰ লেটেষ্ট বুলি কয়। আজি এই পাতখিলা দি আমি গধূলি চাহ কাপ খাইছিলোঁ, মানে আলু চপত দি খাইছিলোঁ দেই, সুন্দাকৈ পাতখিলা খোৱা নাই। আৰু এই আলু চপকেইটা কেনেকৈ বনালোঁ আপোনালোকক অকণমান লোভ লগা আৰু বনাই খাব আপোনালোকে, যিহেতু বিৰাট ঠাণ্ডা পৰিছে। জুইৰ ওচৰত এনেকুৱা মানে কেইটামান লৈ আৰু একাপ গাখীৰ দিয়া গৰম চাহ, একোৱে নালাগে আৰু কেনেকুৱা লাগিব ভাল খাই। সেয়া আৰু আপোনালোকক অকণমান লোভ লগাবলৈ আহিলোঁ দেই। এইটো এতিয়া বলক কেনেকৈ বনাইছিলোঁ সেইটো কৈ যাওঁ। এয়া প্ৰথমতে মই ল'লোঁ পিঁয়াজ আৰু লাই শাকৰ পাত, ধনিয়া আৰু পিঁয়াজ পাত দিলোঁ। আৰু এইফালে কুকাৰত কেইটামান আলু বইল কৰি লৈছিলোঁ, যিহেতু আমি মানুহ কম, মই 3টা আলু লৈছিলোঁ। এইফালে দিলোঁ নিমখ, হালধি, অকণমান ধনিয়া গুড়ি, জিৰা গুড়ি দি এইকেইটা ভালদৰে সানি ল'লোঁ। বহুতেই আকৌ হাতেৰে সানিলে খাবলৈয়ে বেয়া পায়, সেইটো কাৰণে মই কাটা চামুচখন দেখালোঁ দেই, কিন্তু হাতখন কিন্তু মই ইউজ কৰিছোঁ। এয়া এইখিনি গোটেইখিনি পাত শাক যিখিনি কাটি লৈছিলোঁ পিঁয়াজৰ লগত, এইখিনি ভালদৰে মোহাৰি ল'লোঁ। আৰু আপোনালোকে ইয়াত এতিয়া গাজৰ ওলাইছে, গাজৰো দিব পাৰে দেই, মই কিন্তু পাহৰি গ'লোঁ। এয়া এইকেইটা মোৰ হৈ গ'ল। আৰু এইকেইটা মই বলৰ নিচিনা কৰি ল'লোঁ। চেপটোৰ পৰা নিজৰ ওপৰতে ডিপেণ্ড কৰে আপুনি কেনেকুৱা চেপত আলু চপকেইটা খাব। মই এইটো ইজি পালোঁ সেইকাৰণে এইটোৱে ল'লোঁ। আৰু তাৰপিছত মই দুচামুচমান ময়দা লৈ এইখিনি এটা ঘোল বনাই ল'লোঁ, যাতে এইকেইটা ডুবিয়াই ৰাখিব পাৰোঁ। আৰু এইকেইটা একদম গৰম গৰম তেলত দি একেবাৰে ৰেডি কৰি ল'লোঁ। আৰু এইকেইটা মই একদম সহজকৈ বনোৱা আলু চপ ৰেডি হৈ গ'ল। কেনেকুৱা লাগিলে বাৰু ভিডিঅ'টো ক'ব দেই কমেণ্ট কৰি। আৰু যদি কোনোবা নতুনকৈ মোৰ চেনেলটোলৈ আহিছে তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ৰাখিছোঁ, বাই বাই।